Madhurima. Agbarhaise My Airtel app, ISL Season 3, Lia Agarbatti, TVS Apache RTR, Indigo Floor Coat Paints, Flamingo, Aru Cycle Pure Agarbatti. নমস্কাৰ সোমবাৰৰ বিশেষ মাধুৰিমা অনুষ্ঠানটিলে মই ৰেখাই আপোনালোক সকলোকে স্বাগতম জনাইছো প্ৰিয় দৰ্শক অনুষ্ঠানটিত আজি আমাৰ হৈতে আছে ENT বিশেষজ্ঞ ডক্টৰ অঞ্জন জ্যোতি ভূঞা আৰু তেওঁৰ হৈতে আজি আমি কথা পাতিম মূৰৰ বিষ আৰু মূৰ ঘূৰণি সম্পৰ্কে গতিকে আপোনালোকেও যদি এই বিষয়ে কিবা জানিবলৈ বিচাৰিছে নতুবা ENT ৰিলেটেড যিকোনো সমস্যাৰ সমাধান লবলৈ বিচাৰিছে তেনেহলে দেই নকৰিব হুনকালে আমালৈ ডায়েল কৰক আমাৰ নম্বৰকেইটা আপোনাৰ টিভি স্ক্ৰিনত ফ্লেশ হৈ আছে এটা দেই নকৰি আজিৰ অনুষ্ঠানটিত আমাৰ আজিৰ অতিথিক স্বাগতম জনাওঁ আহক ডক্টৰ অনুষ্ঠানটিলে আপোনাক স্বাগতম জনাইছো হয় নমস্কাৰ আৰু ENTৰ বিভিন্ন কাৰণ মানে ৰোগৰ ভিতৰত এটা সাধাৰণ সমস্যা হৈছে মূৰৰ বিষ আৰু মূৰ ঘূৰণি আমি প্ৰথমতে মূৰ ঘূৰণিৰ পৰা আৰম্ভ কৰিবলৈ বিচাৰিছো মূৰ ঘূৰণি কি সেই বিষয়ে প্ৰথমতে জানিবলৈ বিচাৰিম বাৰু ঠিক আছে মূৰ ঘূৰণি আৰু মূৰৰ বিষ ওৱান অফ দ্য মোষ্ট কমন চিম্পটমছ মানে আমাৰ ডে টু ডে লাইফত মূৰ ঘূৰণি এনেকুৱা এটা হয় কি এশজন মানুহৰ ভিতৰত বিশ ত্ৰিছজন মানুহে ডেফিনেটলি এক্সপিৰিয়েঞ্চ কৰিছে মূৰ ঘূৰণি মূৰৰ বিষটো 70-80% এক্সপিৰিয়েঞ্চ কৰিছে লাইফত কোনোবা এটা সময়ত মূৰৰ বিষ হয়েই হয় মূৰ ঘূৰণি বা মূৰৰ বিষ হয় তো মূৰ ঘূৰণিৰ বিষয়ে জানাৰ আগতে আমি এটা বস্তু জানিব লাগিব আমাৰ বেলেঞ্চনো কি আমি কেনেকৈ দুটা ভৰিৰ ওপৰত আমি থিয় হৈ আছোঁ আমি যে পৰি যোৱা নাই পৰি যাব লাগিছিলে কিন্তু পৰি যোৱা নাই তাৰমানে আমাৰ কি হয় গোটেই পৃথিৱীত আমাৰ যিটো পজিশ্যন যে মই এই জেগাটোত থিয় হৈ আছোঁ বা বহি আছোঁ বা মই মুভ কৰি আছোঁ এই পজিশ্যনটোৰ আমাক ইনফৰ্মেশ্যনটো ব্ৰেইনে পাই থাকে যে মোৰ মই গৈ আছোঁ নে ৰখি আছোঁ নে কি পজিশ্যনত আছোঁ ইনফৰ্মেশ্যনটো ব্ৰেইনে পায় আৰু সেই ব্ৰেইনে সেই হিচাপে কিছুমান ছিগনেল পঠাই দিয়ে ধৰক ভৰিত হাতত যেনেকৈ ছিগনেল পঠাই দিয়ে সেই আউটপুট যিটো হয় ছিগনেল হয় সেই ছিগনেলে আমাক কি কৰে ভৰি হাতৰ মাচুলবিলাকৰ টোনটো বৃদ্ধি কৰি পেলাই সি আমাক পজিশ্যনত ৰাখি দিয়ে এতিয়া কোনোবা এটা সময়ত যদি এনেকুৱা হয় যে ইনফৰ্মেশ্যনটো পোৱা নাই প্ৰপাৰলি ব্ৰেইনে তেতিয়া কি হয় ব্ৰেইনে বুজি নাপায় যে আমাৰ পজিশ্যনটো স্পেচত কি হয় আমি এই বিষয়ে আৰু বহুতো কথা জানিম ইতিমধ্যে ফোন কল এটা আহিছে লৈ ল'ব বিচাৰিছোঁ হেল্ল' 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 হয় কোনে কৈছে হয় ক'ব কোনে কৈছে ক'ব আপোনাৰ নামটো কওক আৰু সমস্যাটো সমস্যাটো কওক গধূলি টাইমত মূৰটো ঘূৰাই থাকে ঘূৰণিটো মানে কি বমি ভাৱ থাকে নেকি লগত মূৰ ঘূৰালে বমি ভাৱ থাকে মূৰ ঘূৰালে বমি হয় অ'কে আৰু মূৰটো মূৰৰ পজিশ্যন লৈ কথা আছে নেকি যেনেকৈ মূৰটো হালাই দিলে বা ঘূৰাই দিলে তেতিয়াহ'লে মূৰটো বেছিকৈ ঘূৰণি আহে হয় ঠিক আছে এনেকুৱা হ'ব পাৰে এইটো পজিশ্যনেল ভাৰ্টিগো বুলি ডিজিজ এটা আছে পজিশ্যনেল ভাৰ্টিগোটো এনেকুৱা হয় যে কোনোবা এটা পজিশ্যনত পাৰ্টিকুলাৰলি ধৰক মূৰৰ কোনোবা এটা মূৰটো ঘূৰাই দিলে বা বেকা কৰি দিলে শুই দিয়াৰ পিছত বাগৰ ওলালে তেতিয়া ফটকৈ মূৰটো ঘূৰাই মূৰ ঘূৰণি হয় মূৰটো ঘূৰাই ঘূৰাৰ লগে লগে বমি হয় আৰু বাকী কাৰ্ডিয়াক চিম্পটমছ যেনেকৈ পেলপিটেশ্যন বা এনেকুৱা গেছৰ প্ৰব্লেম সেনেকুৱা ধৰণৰ ফিল হয় অলপ সময় থাকে আকৌ নোহোৱা হৈ যায় সেইটো পজিশ্যনেল বেনাইন পজিশ্যনেল ভাৰ্টিগো বুলি কয় যদি সেইটো হৈ আছে বহু দিনৰ পৰা তেখেতৰ চিকিৎসাটো এনেকুৱা হ'ব যে আমি কিছুমান এক্সাৰচাইজ কৰিব পাৰোঁ ধৰক এইটো মেনুভাৰ বুলি কয় এপ্লিছ মেনুভাৰ আছে বা গুফনিজ বুলি আছে কিবা বহুত কিবা কেইটামান মেনুভাৰ্ছ আছে তো একজেক্টলি ডিজিজটো ডায়েগনজ কৰিবলৈ সেই এক্সাৰচাইজ কৰি দিলে বেমাৰটো ভাল হয় আৰু তেখেত যদি খুব বহুত দিনৰ পৰা পাই আছে তেতিয়াহ'লে ডেফিনেটলি এইটো এক্সাৰচাইজেই হেল্প কৰিব একুইট যিবিলাক হয় হঠাৎ হৈছে সেইবিলাক আমি সাধাৰণতে মেডিচিন দিওঁ আৰু যিবিলাক বহু দিনৰ পৰা চলি আছে মূৰ ঘূৰণি তো সেইবিলাকৰ কাৰণে এক্সাৰচাইজটো বেছি হেল্পফুল হয় এক্সাৰচাইজ কৰাৰ কিছুমান নিয়ম আছে সেইটো তেখেতে পাৰ্টিকুলাৰ ডক্টৰক লগ কৰি পেলাই তেখেতে বুজাই দিব পাৰিব যে কেনেকুৱা ধৰণৰ এক্সাৰচাইজ কৰিব লাগিব আৰু কিছুমান এক্সাৰচাইজ এনেকুৱা আছে যে ডক্টৰে নিজে কৈ দিয়ে পজিশ্যনেল মেনুভাৰ কিছুমান হয় বেলেঞ্চটো কেনেকৈ হয় এতিয়া ইনফৰ্মেশ্যনটো যদি আমাৰ ব্ৰেইনে নাপায় কোনোবা এটা পজিশ্যন সময়ত
ইনফৰমেশ্যনটো নাপালে কি হয় ব্ৰেইনে বুজি নাপায় ক'ত আছো গতিকে আমি ফিল্ড এক্সপিৰিয়েঞ্চটো কি কৰোঁ আমি ঘূৰণি হিচাপে এক্সপিৰিয়েঞ্চ কৰোঁ সেইটোৱে মূৰ ঘূৰণি যাতে ইনফৰমেশ্যনটো একজেক্ট প্ৰপাৰ পজিশ্যনিং আমাৰ কি হৈ আছে সেই বস্তুটো ব্ৰেইনে গম পোৱা নাই এতিয়া ইনফৰমেশ্যনটো কোনে দিয়ে এটা ইনফৰমেশ্যন দিয়ে আমাৰ কাণত থকা মেচিন এটাই সেইটো ফেষ্টিভেল বুলি কয় সেই মেচিনটোৱে কি কৰে যেতিয়া মানুহজনৰ মুভমেণ্ট হয় বা কোনোবা এটা পাৰ্টিকুলাৰ হেডটো বেণ্ড হৈ গ'ল তেতিয়া তাত থকা ফ্লুইডটোৰ মুভমেণ্ট হয় ফ্লুইড মুভমেণ্টৰ লগত সেই তাৰ ইনফৰমেশ্যনটো গৈ পেলাই ব্ৰেইনত যায় তাৰ উপৰি আমাৰ যিবিলাক জইণ্টছ আছে জইণ্টছবিলাকে আমাক ইনফৰমেশ্যন দি থাকে কেনেকুৱা ধৰণৰ মুভমেণ্টত আছে কোনটো প'ষ্টাৰত আছে সেই ইনফৰমেশ্যনটো আমাৰ জইণ্টবিলাকৰ পৰা যায় ব্ৰেইনলৈকে গতিকে আৰু চকুৰ পৰা যায় আমি কি কি দেখি আছোঁ এনভাইৰনমেণ্টত চাৰাউণ্ডিঙত কি হৈ আছে সেই গোটেই ইনফৰমেশ্যনটো গৈ তাৰমানে মেইনলি তিনিটা জেগাৰ পৰা গ'ল এটা চকু কাণ আৰু জইণ্টছৰ পৰা এইখিনি ইনফৰমেশ্যন গৈ ব্ৰেইনত যায় ব্ৰেইনে গোটেই ইনফৰমেশ্যনটো কালেক্ট কৰি লয় কৰি কৰি পেলাই এটা পাৰ্মিটেশ্যন কম্বিনেশ্যন এটা কৰে কৰি পেলাই তাৰ পৰা গোটেই তাক ইনপুটটো আউটপুট এটা দিয়ে যে তুমি এনেকৈ ধৰণে থাকা সেই পজিশ্যনটো যেতিয়া থাকে তেতিয়াহ'লে আমি এই ফিলিংছটো নাহে মূৰঘূৰণিটো নাহে গতিকে আমি বেলেঞ্চটো ৰাখি থওঁ এতিয়া মূৰঘূৰণি দুই ধৰণৰ থাকে এটা হ'ল আপোনাৰ আমি সাধাৰণতে কওঁ যে এটা পেৰিফেৰেল ভাৰ্টিগো আৰু চেণ্ট্ৰেল ভাৰ্টিগো তাৰ উপৰি মূৰঘূৰণি ধৰক কিছুমানে স্পিনিং মুভমেণ্ট মানে এনেকুৱা হয় যে আমি যেতিয়া প্ৰব্লেমটো হয় তেতিয়া আমি ধৰক নিজে ঘূৰি থকা ধৰণৰ অনুভৱ কৰোঁ আৰু কেতিয়াবা হয় কি বস্তুবিলাক ঘূৰি আছে সেইটো হ'ল স্পিনিং সেইটো ট্ৰু ভাৰ্টিগো বুলি কওঁ আমি যিটো ভাৰ্টিগো বুলি কওঁ আৰু এবিধ হয় বেয়া লাগে উঠিলে বেয়া লাগে খোজকাঢ়ি গ'লে অলপমান ইমবেলেঞ্চ লাগে ডিজিনেছ বুলি যিটো কয় কিবা এটা বেয়া লাগে যে মানে বুজাব নোৱাৰা ধৰণৰ এটা বেয়া লগা ভাৱ যেনেকৈ কিন্তু তাত তাত সেই সেইটোত তাৰমানে এই স্পিনিং মুভমেণ্টটো নাথাকে তে সেইটো হয় ডিজিনেছ বা গিডিনেছ বুলি কওঁ ডিজিনেছ গিডিনেছৰ কষ্ট বহুত থাকে যেনেকৈ টোপনি হোৱা নাই টেনশ্যন হৈছে তেতিয়া হ'ব পাৰে বা কিবা খোৱা নাই তেতিয়াও হ'ব পাৰে খোৱা লোৱা ভোক লাগি আছে তেতিয়াও মূৰ বেয়া লাগিব পাৰে এনেকুৱা হাজাৰ ধৰণৰ কষ্ট থাকিব পাৰে যেনেকৈ কিবা এটা ডিজিজ এটাৰ পৰা উঠিলে তেতিয়াও মূৰটো বেয়া লাগে এইবিলাক কিন্তু ভাৰ্টিগো নহয় একচুৱেলি এইবিলাক জাষ্ট জেনেৰেল ইমবেলেঞ্চ বা ডিজিনেছ চিম্পটমছ এইবিলাক জেনেৰেল ডিজিজৰ লগত ৰিলেটেড যেনেকৈ ধৰক প্ৰেছাৰ হৈছে প্ৰেছাৰ হ'লে মূৰটো বেয়া লাগে কিন্তু প্ৰেছাৰৰ কাৰণে এইটো নহয় যে পূৰা গোল গোলকৈ ঘূৰিব সেইটো নহয় গতিকে এই গোল গোল ঘূৰাটো আৰু ইমবেলেঞ্চটো দুটা বেলেগ বেলেগ ধৰণৰ ডিজিজ আমি কথা পাতিম পুনৰ ফোন কল এটা আহিছে হেল্ল' হেল্ল' নমস্কাৰ কোনে কৈছে ক'ব কি জানিবলৈ বিচাৰিছে তেখেতৰ চিম্পটমছটো খুব যদি শ্বিফটিং কৰিছে ধৰক কেতিয়াবা ৰাইট চাইডে হৈছে কেতিয়াবা লেফ্ট চাইডে হৈছে আৰু খুব ছিভিয়াৰ হেডেক হয় চকুৰ ওপৰত বা ছাইডলৈকে কেতিয়াবা এইখিনি ধৰি পেলাই আকৌ স্প্ৰেড কৰি যায় এই ধৰণৰ মূৰৰ বিষবিলাক সাধাৰণতে মাইগ্ৰেনাছ হেডেক হয় যেনেকৈ মূৰৰ বিষটো মানে খুব কমন কজৰ ভিতৰত মাইগ্ৰেন হেডেক আৰু টেনশ্যন হেডেক এই দুটা খুবেই কমন যেনেকৈ ধৰক এশটা পেচেণ্টৰ ত্ৰিছটামান পেচেণ্ট আপোনাৰ টেনশ্যন বা মাইগ্ৰেনৰ কাৰণে হয় বাকী মূৰৰ বিষৰ কাৰণবিলাক বেলেগ কিন্তু তেখেতে যিটো কৈ আছে যে কেতিয়াবা ৰাইট চাইডে হৈছে কেতিয়াবা লেফ্ট চাইডে হৈছে চকুৰ ওপৰৰ ফালে বিষাইছে সাধাৰণতে এনেকুৱা বিষ হ'লে কেতিয়াবা বমি বমি ভাৱ হয় এইটো মাইগ্ৰেন টাইপৰ হেডেক হয় গতিকে মাইগ্ৰেন হেডেকবিলাকৰ ট্ৰিটমেণ্ট হৈছে মাইগ্ৰেনৰ কাৰণেতো বেলেগ বেলেগ মেডিচিন আছে এইটো এপিছডিক হয় যেনেকৈ ধৰক মাহৰ মূৰত তিনিবাৰ চাৰিবাৰ কেতিয়াবা হয় দিনটো থাকে ৰেষ্ট ল'লে আৰাম কৰিলে পিছদিনাখনৰ পৰা এইটো বিষটো আকৌ কমি যায় সেইটো হ'ল মাইগ্ৰেনাছ টাইপ অফ হেডেক এতিয়া সেনেকুৱা হেডেকৰ কাৰণে হয়তো যদি তিনি চাৰিবাৰতকৈ বেছি হৈছে তেতিয়াহ'লে তেখেতে ৰেগুলাৰ হিচাপত মেডিচিন খাব লাগিব যেনেকৈ কিছুমান মেডিচিন আছে সেইবিলাক মেডিচিন আমি প্ৰফাইলেক্টিক মেডিচিন বুলি কওঁ প্ৰফাইলেক্টিক মেডিচিনটো একদম ৰেগুলাৰ খাই থাকিব লাগিব খাই থাকিলে তিনিমাহ চাৰিমাহৰ খাই থাকিলে সেই এই মূৰৰ বিষটো লাহে লাহে কমি আহিব আৰু যিবিলাক হৈছে কি যে বহুত দিনৰ মূৰত মূৰৰ বিষ হৈছে ধৰক দুমাহ তিনিমাহৰ মূৰত এদিন মূৰ বিষাইছে তেতিয়া সেইবিলাকৰ কাৰণে ধৰক মূৰৰ বিষৰ দৰৱ এটা ল'ব পাৰে কেতিয়াবা বেছি দৰকাৰ যদি হয় আৰু আদাৰৱাইজ যদি খুব ৰেষ্ট কৰে আৰাম কৰে যদি কিবা কাৰণত যদি মূৰৰ বিষ হৈছে তেতিয়া ভালকৈ যদি খাই লয় পেট ভৰাই খাই লয় চাউণ্ডৰ পৰা দূৰত থাকে খুব লাইটৰ পৰা দূৰত থাকে ৰেষ্ট কৰিলে সেই মূৰৰ বিষটো নিশ্চয় ভাল হ'ব আমি আৰু কথা পাতিম বিৰতি এটা লোৱাৰ সময় হৈছে প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে চমু বাণিজ্যিক বিৰতি বিৰতিৰ পিছতে পুনৰ উভতি আহিম চাই থাকিব মাধুৰিমা
বিয়তি এপিসোড পুনৰ স্বাগতম জনাইছো প্ৰিয় দৰ্শক অনুষ্ঠানটিৰ আজি আমি কথা পাতি আছো ইএনটি বিশেষজ্ঞ ডক্টৰ অঞ্জন জ্যোতি ভূঞাৰ হৈতে আৰু তেওঁৰ হৈতে কথা পাতি আছো মূৰ ঘূৰণী লগতে মূৰৰ বিষ সম্পৰ্কে আপোনালোকে অনুষ্ঠানটিত অংশ গ্ৰহণ কৰিব পাৰে দেইনো কৰি হুনকালে ডায়েল কৰক আমাৰ নম্বৰ কেটা আপোনাৰ টিভি স্ক্ৰীণত ফ্লেশ হৈ আছে এতিয়া হওক তেওঁৰ হৈতে পুনৰ কথা পাতো হয় আমি কাৰণৰ বিষয়ে জানিলো এতিয়া এইখিনিতে আৰু এটা কথা জানিবলৈ বিচাৰিছো কেনেকুৱা কেনেকুৱা ৰোগৰ লক্ষণ হ'ব পাৰে মূৰ ঘূৰণী বা কেনেকুৱা ধৰণৰ মূৰ ঘূৰণীত আমি সাৱধান হোৱা প্ৰয়োজন ডক্টৰৰ ওচৰ কাষ চাপা প্ৰয়োজন হয় মূৰ ঘূৰণি সঁচাকৈ ডিষ্ট্ৰেছিং হয় যেতিয়া কোনোবা এজন মানুহৰ মূৰ ঘূৰাই ইমান বেছি ডিষ্ট্ৰেছিং হয় যে মানে হয়তো ভয়ো লাগে যে কি হোৱা হ'ল ব্ৰেইনত কিবা হ'ল নেকি এনেকুৱা ধৰণৰ এটা ফিলিংছ এটা হয় মানে প্ৰত্যেকৰে তো খুব ছিভিয়াৰ মূৰৰ বিষ মূৰ ঘূৰণি যদি হয় আৰু যদি এনেকুৱা হৈছে যে কাণত কিবা এটা শব্দ আহিছে হুইচেলৰ নিচিনা কেতিয়াবা বাজে আৰু মাজে মাজে হৈ আছে ৰিকাৰিং কেতিয়াবা হৈছে কেইদিনমান থাকিলে আৰু ভাল হৈ গ'ল আৰু এপিছডিক হৈছে মাজে মাজে হৈছে সেইবিলাকৰ মূৰ ঘূৰণিৰ কাৰণে ইমান ভয় কৰিব লগা বিশেষ কথা নাই যদি মূৰ ঘূৰণি হৈছে তাৰ লগতে মূৰ বিষাইছে আৰু কনচিয়াছনেছৰ প্ৰব্লেম হৈছে যে ভালকৈ হুচ নাই বা হাত ভৰি কিবা উইকনেছ পাইছে লগতে তো সেইটো ইমাৰজেঞ্চি চিটুৱেশ্যন হয় সেইটোত ইমিডিয়েটলি আপুনি হস্পিটেলাইজ কৰিব লাগিব পেচেণ্টক আৰু যদি এনেকুৱা হৈছে যে মূৰ ঘূৰাইছে উঠিব পৰা নাই খোজ বহাৰ লগে লগে মূৰটো ঘূৰাই দিয়ে বমি হৈ যায় তো সেইটো যদি বেছি সময়ৰ কাৰণে থাকে তেতিয়াহ'লে পেচেণ্টক একদম ছিৰিয়াছলি এডমিট কৰিব লাগিব খুব বেছি মূৰ ঘূৰণিৰ কাৰণবিলাক সাধাৰণতে কাণৰ লগত ৰিলেটেড থাকে কাণৰ যিটো ফেষ্টিভেল ছিষ্টেম সেই ছিষ্টেমটো যদি প্ৰব্লেম হৈ যায় তেতিয়াহ'লে মূৰ ঘূৰণিটো খুব ইণ্টেন্স মূৰ ঘূৰণি হয় খুব বেছি হয় তাৰে কিছুমান হৈছে কি আপোনাৰ শব্দ হয় কাণৰ ভিতৰত কিছুমানৰ শব্দ নহয় কিছুমানৰ হিয়াৰিং লছ হয় একেলগে কেতিয়াবা হিয়াৰিং লছ নহ'ব পাৰে কিন্তু যিয়ে নহওক যদি খুব বেছি মূৰ ঘূৰণি হৈছে স্পিনিং মুভমেণ্ট হৈছে তেতিয়াহ'লে সেইটো হয়তো ফেষ্টিভেল কাণৰ ডিজিজৰ লগত ৰিলেটেড হ'ব পাৰে মূৰ ঘূৰণি যদি মূৰৰ বিষৰ লগত আহি যায় যে মূৰ বিষাইছে লগতে মূৰ ঘূৰাইছে যদি কনষ্টেণ্ট ৰখি আছে মূৰ ঘূৰণি কণ্টিনিউ চলি আছে তেতিয়াহ'লে আৰু যদি অলপ বয়সীয়াল মানুহ হয় তেতিয়াহ'লে ব্ৰেইনৰ ভিতৰতো ৰুল আউট কৰিব লাগিব চিটি স্কেন লাগিব আদাৰৱাইজ মূৰ ঘূৰণিৰ আৰু বেলেগ বেলেগ কাৰণ যেনেকৈ প্ৰেছাৰ হৈছে মূৰটো বেয়া লাগিছে অলপ ৰেষ্ট কৰিছে ভাল পাইছে তো সেইটোৰ কাৰণে বৰ বিশেষ চিন্তা কৰিবলগীয়া কথা নাই তেনে আৰু চিকিৎসাৰ কথা যদি সুধিবলৈ যাওঁ তেনেহ'লে চিকিৎসা কেনেকুৱা হয় মূৰ ঘূৰণি মূৰ ঘূৰণিৰ চিকিৎসা দুই ধৰণৰ চিকিৎসা হয় ফাৰ্ষ্ট আমি কজ ওলাব লাগিব যে কি কাৰণত হৈছে যদি আমি ভাবিছোঁ যেনে ইয়েৰ ৰিলেটেড ডিজিজ হয় কাণৰ কাৰণে হৈছে তেতিয়াহ'লে সেইটোৰ কাৰণে স্পেচিফিক ট্ৰিটমেণ্ট আছে যেনেকৈ খুব কমন ডিজিজৰ ভিতৰত মই ক'লোঁ এটা BPPV যিটো আমি এক্সাৰচাইজ কৰিলে ভাল হৈ যায় সেইটো হয়তো বহুত পেচেণ্ট এনেকৈয়ে থাকে যে মূৰ ঘূৰণিৰ টেবলেট খাইছে ভাল হৈছে অলপ অলপ কমি থাকে তথাপি আৰু পজিশ্যন লৈ পেলাই মূৰ ঘূৰাই তো সেইটো BPPV যদি এক্সাৰচাইজ কৰি দিয়া যায় প্ৰপাৰ এক্সাৰচাইজ কৰিলে তেতিয়া সেইটো সেনেকৈ ভাল হৈ যায় সেইটো 60% কেছতে সেইটো মূৰ ঘূৰণি হয় তাৰমানে ধৰক টোটেল যদি মূৰ ঘূৰণি 100 কেছ থাকে তেতিয়া তাৰ 10 পেচেণ্ট ব্ৰেইনৰ লগত ৰিলেটেড থাকে বাকী 90 পেৰিফেৰেল ভাৰ্টিগ বুলি কয় যেনেকৈ ব্ৰেইনৰ বাহিৰৰ কজ ব্ৰেইনৰ বাহিৰৰ কজৰ ভিতৰত 60-70% কেছ আপোনাৰ কাণৰ লগত ৰিলেটেড কাণৰ লগত ৰিলেটেড কেইটাৰ ভিতৰতো 50% মান আপোনাৰ BPPV বুলি কয় যিটো আমি এক্সাৰচাইজ কৰিলে সাধাৰণ এক্সাৰচাইজ কৰিলে ভাল হৈ যায় তো তাৰপিছত কিছুমান আছে মেনিয়াৰ্ছ ডিজিজ বুলি কয় মেনিয়াৰ্ছ ডিজিজটো কাণৰ লগত ৰিলেটেড ডিজিজ যিটো ডিজিজত আপোনাৰ এপিছডিক মূৰ ঘূৰণি ধৰক সপ্তাহত বা মাহৰ মূৰত কেতিয়াবা খুব বেয়াকৈ মূৰটো ঘূৰাইছে মূৰ ঘূৰাইছে কাণত শব্দ হৈছে কাণ বন্ধ হৈ গৈছে শুনা কম পাইছে সেইটো কাৰণে মেডিচিন খাই থাকিব লাগিব একদম ৰেগুলাৰলি মেডিচিন খাই থাকিব ইয়াৰ স্পেচিয়েলিষ্টক দেখালে তেখেতে বুজাই দিব পাৰে তাৰপিছত কিছুমান আছে ধৰক খুব পেৰিলিম ফিষ্টুলা বুলি কয় ইয়েৰ ডিজিজ যেনেকৈ ধৰক কাণৰ পৰা ডিচাৰ্জ হৈ আছে তো কাণৰ ভিতৰত ইনফেকশ্যন কেতিয়াবা গৈছে তেতিয়া মূৰ ঘূৰণি হয় তো সেইটোৰ লগতো কাণৰ হিয়াৰিং লছৰ লগত ৰিলেটেড থাকে যদি সেনেকুৱা হয় তেতিয়াহ'লে আকৌ দেখালে সেইটো ভাল পায় মেডিচিন খাব লাগিব কিন্তু অলপ দীঘলীয়া মেডিচিন খাব লাগে যিবিলাক পেচেণ্টৰ এনেকৈ হৈছে নহয় বছৰ বছৰ মূৰটো বেয়া লাগি আছে সেইবিলাক পেচেণ্টৰ কাৰণে কিন্তু এক্সাৰচাইজ পেচেণ্টৰ হোম এক্সাৰচাইজ কিছুমান কৰিব পাৰে যেনেকৈ ধৰক চকুটো মুভ কৰিব পাৰে চবেই শিকিলেও বেয়া নহয় কিন্তু যিবিলাকৰ অলপ আছে যেনেকৈ ধৰক ফাৰ্ষ্ট এক্সাৰচাইজ এটা আছে আমি এডাপ্টেশ্যন এক্সাৰচাইজ বুলি কওঁ এডাপ্টেশ্যন এক্সাৰচাইজটো এনেকৈ কৰিব লাগিব যে ফাৰ্ষ্ট আপুনি চকু মুভ কৰিব লাগিব ৰাইট চাইড লেফ্ট চাইড দুইটা চকু ৰাইট চাইড লেফ্ট চাইড মুভ কৰিব আপ ডাউন মুভ কৰিব নেক্সট হেড এণ্ড আইজ ধৰক আপুনি এইফালে চালে গোটেই ৱালখন চাই চাই গৈ পেলাই এইফালে আকৌ এইফালে চালে আকৌ এনেকৈ চালে তাৰপিছত আকৌ সেই এনেকৈ আপ ডাউন আপ আপ এণ্ড ডাউন
কিমান সময় কৰিব লাগে 10 টাইমস কৰিব পাৰে ধৰক ফাস্ট আপুনি চকু মুভ কৰিলে নেক নেক্সট চকু আৰু মুৰটো লৰালে থার্ড মুভমেন্টটো কৰিব পাৰে যে হাতখন লগাব পাৰে লগত এনেকে আঙুলি এটা ললে ইয়াত আপুনি আইজ টু ফিক্স কৰি পলাই এনেকে এফালে যাব পাৰে আৰু এখন হাত দি পলাই এনেকে হল আৰু দুইখন হাত দি পলাই ওপৰ ফালে আৰু তলৰ ফালে এইটো হল এডাপ্টেশ্যন এক্সাৰচাইজ এডাপ্টেশ্যন এক্সাৰচাইজত আৰু অলপমান ভেৰাইটিজ আছে কিছুমান কিন্তু এইখিনি জাষ্ট ষ্টাৰ্ট কৰিব পাৰে পেচেণ্টে নিজে নিজে তেতিয়া কি হয় কিছুমান ফাংচন যিবিলাক ফাংচন ধৰক কাণৰ পৰা ফাংচনটো নাই এতিয়া ভেষ্টিবুলৰ ফাংচনটো কাণৰ কমি গ'ল ব্ৰেইনে সেই ফাংচনটো টেক অভাৰ কৰি ল'ব পাৰে যদি আমি বিচনাত পৰি থাকোঁ তেতিয়াহ'লে কিন্তু ব্ৰেইনে সেই বস্তুটো নিশিকিব তেতিয়া কি কৰিব লাগিব যে আপুনি যদি এক্সাৰচাইজ কৰে মুভ কৰি দিয়ে বা ইফাল ইফাল ঘূৰিলে এডাপ্টেশ্যন এক্সাৰচাইজ কৰিলে তেতিয়া ব্ৰেইনে কাণৰ যিটো ফাংচন আছিলে সেই ফাংচনটো নিজে টেক অভাৰ কৰি লয় তেতিয়া পেচেণ্টে আৰু সেই মূৰঘনি ফিলিংছটো তেতিয়া নোহোৱা হৈ যায় সেইটো মানে আমি চব পেচেণ্টকে আমি ক্ৰনিক যিবিলাকৰ মূৰঘনি হয় বহু দিনৰ পৰা আছে তো চবেই কৰাটো দৰকাৰ আৰু বিশেষকৈ অলপ বয়স যদি হৈছে তেতিয়াহ'লে ডেফিনেটলি কৰিব লাগে আৰু মূৰঘনি পেচেণ্টক মই সদায় এটা চাজেষ্ট কৰোঁ যিমান পাৰে উইথ ছাপৰ্ট হ'লেও এনেকৈ নহয় যে বিচনাত পৰি পেলাই আপুনি মূৰঘনিৰ ট্ৰিটমেণ্ট কৰিব পাৰিব অলপ বেয়া লাগিছে ঠিক আছে মই বহি লৈছোঁ অলপ বহিব পৰা হৈছোঁ আপুনি থিয় হ'ব লাগিব যদি থিয় নহয় থিয় হ'লে মূৰটো বেয়া লাগিব বুলি থিয় নহয় তেতিয়াহ'লে কিন্তু সেইটো বস্তুৰ আকৌ নোৱাৰিব পিছত গতিকে ষ্টেপ বাই ষ্টেপ তেখেতে এই বস্তুটো মুভমেণ্টটো কৰি থাকে পাব হয় আমি আৰু কথা পাতিম এতিয়া পুনৰ সময় হৈছে এটা চমু বাণিজ্যিক বিৰতি প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে পুনৰ চমু এটি বাণিজ্যিক বিৰতি বিৰতিৰ পিছতে উভতি আহিম চাই থাকিব মাধুৰিমা বিৰতিৰ পিছত মাধুৰিমাৰ শেষ অংশলৈ আপোনালোকক স্বাগতম জনাইছোঁ অনুষ্ঠানটিত আজি আমি কথা পাতি আছোঁ ENT বিশেষজ্ঞ ডক্টৰ অঞ্জন জ্যোতি ভূঞাৰ সৈতে আহক তেওঁৰ সৈতে পুনৰ কথা পাতোঁ আমি মূৰ ঘূৰণি অকণমান আইডিয়া এটা পালোঁ এতিয়া জানিবলৈ বিচাৰিছোঁ মূৰৰ বিষটো কি বা কি কি কাৰণত মূৰৰ বিষ হ'ব পাৰে সচৰাচৰ প্ৰত্যেকজন লিখিছে প্ৰত্যেকজন মানুহে মূৰৰ বিষ এক্সপিৰিয়েঞ্চ কৰিছে আৰু কজ হৈছে লিখা কজৰ ভিতৰতে দুখৰ ওপৰত আছে মূৰৰ বিষৰ কাৰণ তাৰ ভিতৰত খুব কমন কাৰণবিলাকতো আমি চবেই জানো যেনেকৈ ধৰক খুব ষ্ট্ৰেছ হৈছে মূৰ বিষাইছে টোপনি ক্ষতি হ'লে মূৰ বিষালে কিবা টেনশ্যন ল'লো কিবা চিন্তা কৰিব লগা হ'ল তেতিয়া মূৰ বিষাইছে তো সেই ধৰণৰ মূৰৰ বিষ তো একদম কমন তো কমন মূৰৰ বিষৰ ভিতৰত আমি চবতকৈ কমন কৈছোঁ মাইগ্ৰেইন হেডেক মাইগ্ৰেইন নেক্সট কমন কজ ইজ টেনশ্যন হেডেক ডিপ্ৰেশ্যন হেডেক এইকেইটা হ'ল আপোনাৰ একেবাৰে ক্লাষ্টাৰ হেডেক এইকেইটা কমন টাইপৰ চিম্পুল হেডেক বুলি কয় চিম্পুল এটা আছে ছেকেণ্ড এইটো প্ৰাইমাৰী হেডেক যেনেকৈ যিকেইটা ক'লোঁ আৰু এটা আছে ছেকেণ্ডেৰী হেডেক মানে যিবিলাকৰ কিছুমান কজ কিছুমান থাকে যেনেকৈ ধৰক চাইনাছৰ ডিজিজ এটা আছে মূৰ ঘূৰালে চকুত কিবা এটা প্ৰব্লেম হৈছে চকুৰ ভিছনৰ প্ৰব্লেম হৈছে স্পেক্স লাগিব লগা হৈছে তেতিয়া মূৰ বিষালে যেনেকৈ ধৰক আপোনাৰ স্পণ্ডলাইটিছৰ প্ৰব্লেম হৈছে তেতিয়া মূৰ বিষাব পাৰে নেক্সট ধৰক কিবা কাৰণত ইনফেকশ্যন কিবা আছে ব্ৰেইনত ইনফেকশ্যন হ'ল ব্ৰেইন টিউমাৰ হ'ল ব্ৰেইনত হিমৰেজ হ'ল ব্লিডিং হ'ল সেইবিলাকৰ লগতো মূৰৰ বিষৰ কানেকশ্যন আছে গতিকে এই ধৰণৰ এইবিলাক ছেকেণ্ডেৰী হেডেক আৰু প্ৰাইমাৰী হেডেককেইটা হৈছে আপোনাক ক'লোঁ যেনেকৈ সেইবিলাক হ'ল বহুত দিনৰ পৰা চলি আছে চবেই এক্সপিৰিয়েঞ্চ কৰি আছে সেই ধৰণৰ মূৰৰ বিষবিলাক কিছুমানৰ খুব ছিভিয়াৰ হৈছে কিছুমানৰ ধৰক লাইট হৈছে গতিকে ছিভিয়াৰ যদি হয় তেতিয়াহ'লেতো ডেফিনেট ট্ৰিটমেণ্ট লাগিব আৰু যিবিলাকৰ ধৰক অলপ হৈছে ভাল হৈ গ'ল তেতিয়াহ'লে সেইটো ট্ৰিটমেণ্টৰ কথা নাহে আকৌ সুধিবলৈ বিচাৰিম যে মূৰ কেনেকুৱা ধৰণৰ মূৰৰ বিষ হ'লে বা লক্ষণ কেনেকুৱা হ'লে আমি অকণমান সজাগ হোৱাৰ প্ৰয়োজন সাৱধান হোৱাৰ প্ৰয়োজন যিবিলাক একিউট হেডেক ধৰক নতুনকৈ আৰম্ভ হৈছে নতুনকৈ আৰম্ভ হোৱা হেডেকবিলাক আমি সদায় অলপ নতুনকৈ চাব লাগিব আকৌ ইভালুৱেট কৰিব লাগে যে কি কি কাৰণত হৈছে যদি মাইল্ড হেডেক হৈছে কথা নাই যদি ছিভিয়াৰ হেডেক যদি নতুনকৈ আৰম্ভ হৈছে তেতিয়াহ'লে সেইজন ডক্টৰক এটলিষ্ট এবাৰ হ'লেও দেখাব লাগিব যিবিলাক পুৰণি মূৰৰ বিষ ধৰক আপোনাৰ 5-10 ইয়াৰ্ছৰ আগৰ পৰা মূৰৰ বিষ মাজে মাজে হয় সপ্তাহত 10 দিনত কেতিয়াবা মাহৰ মূৰত কেতিয়াবা হৈছে মূৰৰ বিষ সেইটো সিমান ছিৰিয়াছলি লোৱাৰ দৰকাৰ নাথাকে সেনেকুৱা ধৰণৰ মূৰৰ বিষ খুব ছিভিয়াৰো হয় কেতিয়াবা যেনেকৈ মাইগ্ৰেইন হেডেকৰ মূৰৰ বিষটো হৈছে মাহত 2-3 বাৰ হয় যেতিয়া হয় তেতিয়া ভমিটিং হয় বিচনাত পৰি থাকিবলগীয়া অৱস্থা হয়
হেতু মুৰৰ বিষৰ কাৰণে ট্ৰিটমেণ্ট স্পেসিফিক ট্ৰিটমেণ্ট আছে যদি খুব সিভিয়ার হৈছে মেডিসিন খাই পলাই বা বেলেগ ট্ৰিটমেণ্ট আছে এখিনি কৰিলে ভাল পায় কিন্তু হেতু সিরিয়াস হেডেক নহয় হেতু কাৰণে হাম নহয় বডি বেলেগ হাম নহয় কিন্তু এটা প্ৰবলেম হয় কি তো ডে টু ডে লাইফ যেটো আপুনি কাম কৰিব আছে মুৰৰ বিষ আৰম্ভ হৈ গ'ল আপোনাৰ কামখিনি নোহোৱা হৈ গ'ল কৰিব পৰা নাই সেই কাৰণে আমি তাক ট্ৰিটমেণ্ট দিব লাগে যে এনেকৈ যদি খুব ফ্ৰিকুৱেণ্টলি হৈছে তেতিয়া আমি ট্ৰিটমেণ্ট কৰি পেলাই তাক মুৰৰ বিষটো নোহোৱা কৰি ৰাখিব পাৰি কিন্তু এইটো এনেকুৱা নহয় যে সেই মুৰৰ বিষটো আপুনি মেডিচিন দি পেলাই আৰু কেতিয়াও নোহোৱা কৰিব পাৰে সেনেকুৱা কৰিব নোৱাৰি আৰু বহু সময়ত শুনা যায় যে গেষ্ট্ৰিকৰ যদি সমস্যা হয় তেতিয়াও মুৰৰ বিষ হয় সেয়া কিমান দূৰ সঁচা অঁ গেছৰ কাৰণে মুৰৰ বিষ নহয় কিন্তু এটা কাৰণত মুৰৰ বিষ হ'ব পাৰে যদি আপুনি ভোক ভোকত আছে কিছুমান মানুহৰ হয় যেনেকৈ বহুত সময় খোৱা নাই বডিত চুগাৰ কমি গৈছে তেতিয়াহ'লে হেডেক ফিল কৰিছে তো সেই ধৰণৰ মূৰৰ বিষ হয় কিন্তু এনেই সাধাৰণতে গেষ্ট্ৰাইটিছৰ লগত মূৰৰ বিষৰ কোনো কানেকশ্যন নাই আৰু বহুতৰ এনেকুৱাও দেখা যায় যে বহুদিনৰ পৰা মূৰৰ বিষ হৈছে সঘনাই হৈ থাকে আৰু তেওঁলোকে সেই মূৰৰ বিষৰ কাৰণে পেইন কিলাৰো সেৱন কৰি থাকে গতিকে তেনে ক্ষেত্ৰত একদম ৰেগুলাৰ পেইন কিলাৰ খোৱাটো খুবেই বেয়া পেইন কিলাৰৰ কাৰণে বহুত অন্যায় হয় যদি ৰেগুলাৰলি খাবলগীয়া হৈছে মাহত কেতিয়াবা এটা বা মাহত এটা বা দুটা টেবলেট পেইন কিলাৰ খাইছে তো সেইটোত সিমান বিশেষ চিন্তা কৰিব লগা নাই সেইটো কৰিব পাৰি ৰিকমেণ্ডেড পেইন কিলাৰ খাওঁতে এটা বস্তু মন কৰিব লাগে যিবিলাকৰ ধৰক খুব ক্ৰনিক হেডেক আছে পেইন কিলাৰ যদি খায় তেতিয়াহ'লে খুব মানে এনেকুৱা হয় বিষটো লাহে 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 ওপৰত যায় লাহে লাহে বাঢ়ে একদম এটা সময়ত খুব ফাটি যোৱাৰ নিচিনা মূৰৰ বিষ হয় তাৰপিছত আকৌ বস্তুটো কমে তো যদি একদম বেছি হোৱা অৱস্থাত যদি টেবলেটটো খায় তেতিয়াহ'লে সি কাম কমকৈ কৰে পেচেণ্টবিলাকে নিজে নিজে বুজি পায় যে লাহে লাহে বেছি হ'ব নেকি যে যদি বেছি হোৱাৰ আগতে আপুনি মূৰৰ বিষ টেবলেটটো খাই লয় তেতিয়াহ'লে আপোনাৰ এটলিষ্ট খুব বেছি হোৱাটোৰ পৰা আপুনি লক্ষ্য পাব পাৰে গতিকে টেবলেট মই যেতিয়া আমি ৰিকমেণ্ড কৰোঁ যে মূৰৰ বিষৰ টেবলেট খাব তো এইটো নহয় যে আপোনাৰ খুব বেছি হ'লেহে খাব জাষ্ট অলপ ষ্টাৰ্ট হওঁতে আপুনি বুজি পায় যেতিয়া যে আজি মূৰৰ বিষটো বাঢ়িব তেতিয়াহ'লে আপুনি টেবলেটটো খাই ল'ব পাৰে এইটো কিন্তু জাষ্ট ক্ৰনিক হেডেকবিলাকৰ কথাহে কৈছোঁ দেই গতিকে সেই ক্ষেত্ৰত অকণমান সাৱধান হোৱা প্ৰয়োজন এতিয়া বাকী ট্ৰিটমেণ্টবিলাক কেনেকুৱা হয় মূৰৰ বিষৰ এতিয়া কজ যদি আছে নহয় ব্ৰেইনত যদি একিউট খুব বয়সীয়াল মানুহ এজন হঠাৎ মূৰ বিষাইছে অলপ কনচিয়াছনেছ লেভেল ডাউন হৈছে ইমিডিয়েটলি হস্পিটেলাইজেশ্যন কৰিব লাগিব চিটি স্কেন লাগিব ব্ৰেইন টিউমাৰ হ'ব পাৰে ব্ৰেইনত ব্লিডিং হ'ব পাৰে বয়সীয়াল মানুহৰ কাৰণে খুবেই সাৱধান মূৰৰ বিষটো ডেকা ইয়ং বাচ্চা যদি হয় ইয়ং বাচ্চাবিলাকৰ মূৰৰ বিষটো অলপ ছিৰিয়াছলি ল'ব লাগে মোষ্টলি চাইনোচাইটিছ হ'ব পাৰে আৰু বেলেগ মেনিনজাইটিছ হ'ব পাৰে বেলেগ বেলেগ কথা হ'ব পাৰে যদি ইয়ং এজত খুব ছিভিয়াৰ হেডেক হয় এল্ডাৰলি এজত যদি ছিভিয়াৰ হেডেক হয় এই দুটা কিন্তু অলপ ছিৰিয়াছলি ল'ব লগা হয় মিডিল এজৰ ক্ষেত্ৰত যদি খুব একুট হেডেক হৈছে আগৰ পৰা মূৰৰ বিষ নাছিলে নতুনকৈ আৰম্ভ হৈছে তো সেইটো আমি ইভালুৱেট কৰিব লাগিব যে তাত কি কাৰণত হৈছে যেনেকৈ চাইনাছাইটিছ হ'ব পাৰে যে আই ফিচনৰ প্ৰব্লেম হ'ব পাৰে স্পণ্ডলাইটিছ আগতেও মই কৈছিলোঁ এইখিনি হ'ব পাৰে আৰু বাকীটো প্ৰাইমেৰী ছেকেণ্ডেৰী কজবিলাক আছে যেনেকৈ আপোনাৰ ইনফেকশ্যন ৰিলেটেড যিবিলাক ব্ৰেইন ইনফেকশ্যন আছে গতিকে ট্ৰিটমেণ্টটো একৰ্ডিং টু ডিজিজ যদি আপুনি চাইনাছাইটিছ বুলি কৈছে যে আমি চাইনাছটো যদি আমি ডিজিজ চাৰ্জাৰী কৰিবলগীয়া হয় কিছুমানক চাইনাছ চাৰ্জাৰী কৰিলে ভাল হয় আদাৰৱাইজ মেডিচিন চাইনাছৰ কাৰণে মেডিচিন আছে যদি সেইটো খালেও ভাল হ'ব পাৰে গতিকে সেইটো ডক্টৰক দেখাই পেলাই তেখেতে ডেফিনেটলি এডভাইচ ল'ব পাৰিব চকুৰ কাৰণে যদি হৈছে তেতিয়াহ'লে স্পেক্স লগালে ভাল পায় চকুত গ্লুকোমা বুলি এটা ডিজিজ আছে য'ত মূৰৰ বিষ হয় ইমান কমন নহয় যদিও হয় তো সেইটো কাৰণে ট্ৰিটমেণ্ট আছে বেলেগকৈ সেইটো কৰিলে ভাল হয় স্পণ্ডলাইটিছৰ কাৰণে এক্সাৰচাইজ কৰিব পাৰে যিবিলাকৰ খুব বেছি ধৰক কম্পিউটাৰ কাম কৰি থাকিব লগা হৈছে আই ষ্ট্ৰেইন হৈ আছে নেক পোষ্টাৰৰ প্ৰব্লেম হৈ আছে সেইবিলাকে পোষ্টাৰ কাৰেক্ট কৰিলে মূৰৰ বিষ কম পাব ভিছন কাৰেক্ট কৰিলে মূৰৰ বিষ কম পাব গতিকে এইটো কজ লৈ পেলাই বেলেগ বেলেগৰ যেনেকৈ কজ হৈছে সেনেকুৱা ধৰণৰ ট্ৰিটমেণ্ট আহিব নিশ্চয় আৰু লাইফষ্টাইলৰ কিবা কথা থাকে আমি হেল্ডি লাইফষ্টাইল যদি জীয়াব পাৰোঁ তেনেহ'লে ডেফিনেটলি তো হেল্ডি লাইফষ্টাইল মূৰৰ বিষৰ কাৰণে পাৰ্টিকুলাৰলি মই যদি ক'ব লাগে যেনেকৈ কেন ফুড মাইগ্ৰেইনৰ কাৰণে খুবেই বেয়া ফেটি ফুড যেনেকৈ মিল প্ৰডাক্ট আপোনাৰ ৰেড মিট এইকেইটা বস্তু মাইগ্ৰেইনৰ কাৰণে বেয়া আৰু এক্সেছিভ কেফেইন বা এলকহল ল'ব নালাগে গতিকে সেই ক্ষেত্ৰত অকণমান সাৱধান হোৱা প্ৰয়োজন আমাৰ হাতত হ'বই নাই আপুনি অনুষ্ঠানটিলৈ আহিলে বহুখিনি কথা জনালে তাৰ কাৰণে আপোনাক ধন্যবাদ জনাইছোঁ বহুত ধন্যবাদ বহুত ধন্যবাদ প্ৰিয় দৰ্শক এয়া আছিলে আমাৰ আজিৰ অতিথি ENTৰ বিভিন্ন সমস্যা সম্পৰ্কে আজি আমি কথা পাতিলোঁ আৰু আপোনালোকেও অনুষ্ঠানটি চাই উপকৃত হ'লে বুলি আশা ৰাখিছোঁ পিছে আজিলৈ অনুষ্ঠানটিৰ পৰা বিদায় লোৱাৰ সময় হৈছে মই ৰেখাই আজিলৈ এইখিনিতে সামৰণি মাৰিব লাগিব কাইলৈ একেটা সময়তে একেটা চেনেলতে মাধুৰিমা অনুষ্ঠানটিত আপোনাক পুনৰ লগ পাম আজিলৈ এইখিনিতে এৰিছোঁ ধন্যবাদ মাধুৰিমা আগবঢ়ালে
মাই আর্টেল অ্যাপ আইএসএল সিজন 3 লিয়া আগরবাতি টিভিএস আপাচি আরডিআর ইন্ডিগো ফ্লোর কোট পেইন্টস ফ্লেমিঙ্গো আর সাইকেল পিওর আগরবাতি।